Hello, Namaskar, কি খবর সকলোরে আশা করো সকলো ভালে আছে আর আপোনালোক সকলোকে পুনৰবাৰ মই আনি টিভি ভিডিওলৈ স্বাগতম জনাইছো আৰু বহুত দিনৰ মূৰত মই ব্লগ আনিছো বহুত দিন মানে 6 দিন মান হল আৰু মই যেটো লাষ্ট ব্লগ দিছিলো এটো মই 6 দিন মান গ্যাপ দিয়ে দিছিলো আসলতে এনেকুৱা নহয় মই বহুত বেছি বিজি আছো এটো মানে ব্লগ বনা নাই আসলতে মই ব্লগ নবনা ৰিজনটো হল যে সুবু বেমাৰ হৈ আছিলে আপোনালোকে আগৰ ব্লগটো গমে পাই তাইক মই ডক্টৰৰ ওচৰত লৈ গৈছিলো তো তাইক চেলাইন দি থাকিবলগীয়া হৈছিলে গতিকে তাইক পুৰা তাইৰ লগত লাগি থাকিবলগীয়া হৈছিলে আৰু তাৰ উপৰি মোৰ নিজৰো কাম থাকে সদায় তাই ডক্টৰৰ ওচৰত লৈ যাওঁ তাতে চেলাইন দিওঁ ঘৰত লৈ আনো তাৰপিছত নিজৰ কাম কৰোঁ তেনেকুৱা হৈছিলে আৰু সেইটো কাৰণে মই একো ধৰণৰ ব্লগ বনোৱা নাই আৰু ৰিচেণ্টলি তাইৰ বাৰ্থডে গ'ল পৰহি আমাৰ শুভ দুবছৰীয়া হৈ গ'ল তো বাৰ্থডেৰো ব্লগ মই নবনালোঁ কাৰণ সেয়াই লাগি থাকিবলগীয়া হৈছিল আৰু দীপু নাই এতিয়া দীপ থাকিলে অলপ হেল্প হৈ যায় দীপু নাই আৰু টিংকুটো টাইমে নিমিলে গতিকে অকলে মেনেজ কৰিবলগীয়া হৈ যায় তেওঁ দিগদাৰ হয় ব্লগ বনাবলৈ আৰু সেইটো কাৰণে মই বনোৱা নাছিলোঁ এতিয়া ঠিক হ'ল তাইও ভাল পাইছে এতিয়া তথাপি পঢ়িয়ে থাকে আই হাই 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 এতিয়া শুভ পুরা ফিট তো শুভ ভাল পাই গৈছে আৰু এতিয়া ধুনীয়াকে মই আকৌ আগৰ নিচিনা ৰেগুলাৰ কৰিব পাৰোঁ তো ৰাতিপুৱা উঠিলোঁ যি কাম আছিল গোটেই কাম কৰা হৈ গ'ল তাৰপিছত মই ভাবিলোঁ যে ইমান দিন ব্লগ বনোৱা নাই আজি এটা ব্লগ বনাই দিওঁ গতিকে অলপ আগতে ভণ্টিয়ে ফোন কৰিছে তাইও আহি আছে মই লাঞ্চ বনাওঁগৈ এতিয়া আৰু গোটেই দিনটো অলপ চলপ কিবা কিবি কাম আছে কি আছে কি নাই গোটেইখিনি আপোনালোকে গমেই পাব গতিকে ভিডিঅ'টো ইয়াৰ পৰা আৰম্ভ কৰি দিলোঁ আৰু এয়া মই বনাইছোঁ বইল মাছ মাছটো বইল কৰিছোঁ আৰু এয়া মাছৰ মূৰটো ফ্ৰাই কৰিছোঁ পিঁয়াজেৰে আৰু এয়া মই যিহেতু এতিয়া বইল খোৱাটো মই বইল খাই বহুত বেছি ভাল পাওঁ মাছ হওক মাংস হওক চ' এয়া ভণ্টি আৰু মই এতিয়া খাবলৈ বহিছোঁ চ' এই বাইদেউজনী আহিলে অথনিয়ে দেখুৱাব পৰা নাছিলোঁ চাওঁ কেমেৰাত বেয়া বগা লগা নাই চাগে চা নাই লাগে কেমেৰাত একো গম নাপায় তো তাই আহিলে ভাতো খালে কিন্তু তাই নিজক দেখুওৱা নাই কাৰণ তাই চেলিব্ৰিটি বুলি ভাবিলে নিজকে যোনটো তাই হোৱা নাই এই দেখা দেখা থপৰাটো পাৰ্চনেল টিকেট কটাটো ফটোৱাজনী তো আমি ভাত পানী খালোঁ তাই অহাৰ পৰাই এনেকৈ এবাৰ নেইল পলিচ লগাই এবাৰ মুখত কিবা খানে এইবোৰ কৰি আছে চ' সেইকাৰণে মই দেখুওৱা নাছিলোঁ তো ফাইনেলি দেখুৱালোঁ ভাতটো খালে ইমান বেছি টোপনি লাগে উফ মোৰ টোপনি লাগিছে অ' গড ধুন এয়া চাওক আমাৰ হিপপটামাছজনীয়ে কি লগাই আছে তই নিজে কৈ আছিলি অথনি মই কৈছো যে এবাৰ দেখাই দেখাই দিওঁ তই আহিছ বুলি মই কৈছো ব্লগত এবাৰ ক'ব লাগে ন কি তই নিজে তাই নিজকে নিজে কৈ আছে তাই বোলে হিপপটামাছ মই কৈ দিছোঁ হয় বুলি তো এতিয়া চাওঁ কি কৰোঁ চাওঁ নহয় এতিয়া কেইটা বাজিল চাৰিটা বাজিলনে কি কৰোঁ চাওঁ নহয় মোৰ ওলাই যাবলগীয়া কাম আছে মোৰ বহুত কাম আছে গম পাব কি কি কাম আছে আৰু আমাৰ চুব আমি আমি দুজনী গহীন নহয় যে সেইকাৰণে চবুৱে গহীন হৈ গৈছে দিনক দিনে আছো বুলি আছো বুলি আছো বুলি উঠো আৰু অকণমান টোপনি তোমাৰ টোপনি লাগি আছে খুব টোপনি লাগি আছে বাট এতিয়া শোৱাৰ টাইম নাই চ' উঠো ফ্ৰেছ ফ্ৰেছ হওঁ আমি মই সদায় নিজে ফোন কৰো এই মানুহটো এটা খবৰো নলয় আৰু আজি মই নিজে ফোন কৰি আহিছো আৰু অৰূপীয়ে মোৰ পিছা কিয় নেৰা হৈছে আজি বহুত দিনৰ মূৰত মই ফটোশ্বুট কৰিম ইচ আজি মই বহুত দিনৰ মূৰত ফটোশ্বুট কৰিবলৈ আহিছো মানে আজি আজি ঘৰুৱা ফটোশ্বুট আমাৰ ঘৰুৱা ফটোশ্বুট ব্লগ চ' ষ্টাৰ্ট কৰিছোঁ আৰু চাওঁ কি হয় কি নহয় দেখাই যাওক তো মই আহিছোঁ এতিয়া প্ৰশান্তৰ ঘৰত এটা ফটোশ্বুট কৰিবলৈ অলৰেডি আপোনালোকে গম পালেই যে মই ফটোশ্বুটৰ কাৰণে আহিছোঁ আৰু ইয়াত ধুনীয়াকৈ মেকআপ কৰিছে অৰূপ আমাৰ দুটাৰ একেবাৰে মিলি আছে চব সেইটো কাৰণে আমাৰ দুটা একেলগেই কাম কৰি আছোঁ আপোনালোকে দেখি আছে আৰু প্ৰশান্তক মই ডেৰ বছৰমান পিছত লগ পাইছোঁ আৰু আজি অকণমান ইউনিক শ্বুট কৰিম কাৰণ প্ৰায় আপোনালোকে মোৰ ইনষ্টাগ্ৰামত দেখিলেও গম পাব ব্ৰাইডেল শ্বুট তেনেকুৱাই হৈ আছে তো আজি অকণমান বেলেগ ধৰণৰ শ্বুট এটা কৰিম আমি তো এতিয়া মেকআপ দি আছে মেকআপ লৈ লওঁ আৰু তাৰপিছত আপোনালোকক দেখুৱাই যাম কেনেকৈ আমি শ্বুটটো কৰোঁ বৰা ইহ
makeup? Yes, how? I'm a quam. I'm doing it. I'm just following. Quite important. Kana important. Bubu, kya boliga? Almost amar hoise akoman unique photo shoot ta kori lisu photos bilak sabole jodi apunalokor mon jai den please instagram tu follow koribo mor orupor brasandar sobore moi sobore link bu di dim description ot hoyne follow korile apunaloke gute update bilak pai thakibo aru eti amar ready hoyeche aru tinku pura amak lobole hunkale hegul bubu dekhi se kiman supportive hobo ma second costume thing ko para mood to go up this hello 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 aba hi koi re Prasanna hello hi Gane he goes like a suit, he goes a potapatin. Loop to get up a silly woo. They use it for the pinning horizon, horizon. Yes, like good video too. Rati, both late we will get a ratipa, sort of a thing will come a siladora, Durika shoot Tatam Gori Hora, he will get Aru Hakan a complete no coil rati. Aru Jikino, yes, like good video to Kenokabalazan. I was deep half place, like, share, comment, Kodi bar, more channel to subscribe, Kodi bar, as soon as already Kurisan. Thank you so much. Aru Zunazuna corner, please, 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 Kuridok. Aru good video to Swag and thank you so much. Love you all.